হেল্ল' ভিউৱাৰ্ছ, সকলোকে স্বাগতম জনাইছোঁ আৰু প্ৰথমে স্বাধীনতা দিৱস উপলক্ষে সকলোলৈ শুভকামনা জ্ঞাপন কৰিলোঁ। আৰু এই শুভক্ষণত মই এটা খুব সুন্দৰ পিঠাৰ ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আৰু এই পিঠাবিধ মই আমাৰ যি নেশ্যনেল ফ্লেগখন আছে সেই ফ্লেগখনত থকা 3টা ৰং ব্যৱহাৰ কৰি বনাবলৈ চেষ্টা কৰিলোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভিডিঅ'টো চাই ভাল পাব। তেন্তে পলম নকৰোঁ আৰু ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। এই পিঠাবিধ বনাবলৈ মই প্ৰথমতে ল'লোঁ, এইখিনি হৈছে পিঠাগুড়ি। আপোনালোকে যিকোনো চাউলৰ ল'ব পাৰে, খালি বৰা চাউলৰ নল'ব। আৰু এয়া হৈছে গাজৰ আৰু লগতে এয়া ধনিয়া আৰু পদিনাৰ চাটনি। ইয়াত মই গাজৰখিনি বইল কৰি ল'লোঁ। আৰু প্ৰথমে যি পিঠাগুড়িখিনি লৈছোঁ সেই পিঠাগুড়িখিনিত মোৰ প্ৰয়োজন অনুপাতে নিমখ দিছোঁ, যাতে পিঠাটোৰ অকণমান টেষ্টটো নিমখীয়া হওক। ভালদৰে প্ৰথমে পিঠাগুড়িখিনিৰ লগত নিমখ মিক্স কৰি ল'লোঁ। আৰু এতিয়া ইয়াত অলপ অলপকৈ পানী দি পিঠাগুড়িখিনি ভালদৰে মিক্স কৰি ল'ম পানীৰ লগত আৰু এটা বেটাৰৰ নিচিনা বনাই ল'ম। আমাক খুব বেছিকৈ পনীয়া বা ডাঠ নালাগে, সেই অনুপাতেই পানী মিক্স কৰিব আৰু ভালদৰে মিক্স কৰি ল'ব পিঠাগুড়িখিনিৰ লগত। এয়া দেখা পাইছে মই কিমান ডাঠকৈ ৰাখিছোঁ, কনচিষ্টেঞ্চিটো আপোনালোকক দেখাই দিছোঁ ভালদৰে। নেক্সট এই যি গাজৰখিনি আছে এই গাজৰখিনি মই বইল কৰি লৈছোঁ আৰু এতিয়া এইখিনি ভালদৰে মই পিচি মিহি কৰি ল'ম। আৰু এইখিনি মই ধুনীয়াকৈ গাজৰখিনি ৰুকি ল'লোঁ, যিহেতু মোৰ বইলে আছিলে গাজৰখিনি, সেইকাৰণে বেছি সময় নাই লগা। আৰু এতিয়া যি মই বেটাৰটো বনাই লৈছিলোঁ চাউলৰ গুড়িৰ, সেইখিনি অলপ অলপকৈ ইয়াত দি দিম। মই গোটেইখিনি নালাগে, যিহেতু মই 3টা কালাৰ ইয়াৰ পৰাই উলিয়াব লাগিব। আৰু এতিয়া গাজৰখিনি আৰু চাউলৰ গুড়িখিনি ভালদৰে মিক্স কৰি ধুনীয়াকৈ পেষ্টৰ নিচিনা বনাই ল'ম। আৰু এইখিনি ধুনীয়াকৈ মই ৰেডি কৰি ল'লোঁ। মোৰ যিটো চেফ্ৰন কালাৰ বা অৰেঞ্জ কালাৰ মোৰ ৰেডি হৈ গ'ল। নেক্সট এইখিনি হৈছে মই যিহেতু ক'লোৱে চাটনি, ধনিয়া আৰু পদিনাৰ চাটনি। আৰু ইয়াতো তেনেকৈ চাউলৰ গুড়ি মিক্স কৰিম। অলপ অলপকৈ চাউলৰ গুড়ি ইয়াত দি ল'ম আৰু এইখিনিও ঠিক তেনেকৈয়ে মিক্স কৰি বেটাৰটো বনাই ল'ম। আৰু এইখিনি মই যেনেকৈ গাজৰখিনি ৰেডি কৰি ল'লোঁ, তেনেকৈয়ে এই চাটনিখিনিৰ লগত মিক্স কৰি লোৱা এই যি বেটাৰটো আছিলে চাউলৰ গুড়িৰ, সেই বেটাৰটো ৰেডি কৰি ল'লোঁ। আৰু আপোনালোকে দেখা পালে মই কোনো ধৰণৰ ইয়াত ফুড কালাৰ বা কেমিকেলছ ইউজ কৰা নাই, যিহেতু ফুড কালাৰ কেমিকেলছ আমাৰ স্বাস্থ্যৰ কাৰণে ভাল নহয়। সেয়ে মই নেচাৰেলি যিখিনি বস্তু আমি খোৱা বস্তুৰ পৰা কালাৰ পাওঁ, মই সেইখিনি বস্তুৱেই ব্যৱহাৰ কৰি এই পিঠাবিধ বনাইছোঁ। আৰু এতিয়া নেক্সট ষ্টেপত মই এনেকুৱা এটা ইডলি ষ্টেণ্ড বা পিঠা বনোৱা ষ্টেণ্ড লৈ ল'লোঁ, তাত অলপ ঘি সানি ল'লোঁ। আৰু প্ৰথমতে মই যি চেফ্ৰন কালাৰটো আছে সেই বা অৰেঞ্জ কালাৰটো, সেইখিনি ইয়াত দি লৈছোঁ আৰু ধুনীয়াকৈ প্ৰথমে ছেট কৰি ল'ম। আৰু এতিয়া আপোনালোকে দেখা পাইছে যে বেটাৰটো কিমান ডাঠ হ'ব লাগিব, নহ'লে গোটেই কালাৰবিলাক আমাৰ ইটোৰ লগত সিটো মিক্স হৈ যাব। সেয়ে বেটাৰটো সিমানেই আমি ডাঠকৈ ৰাখিব লাগিব, যাতে ইটোৰ লগত সিটো মিক্স হৈ নাযায়। এতিয়া অৰেঞ্জ কালাৰৰ পিছত ইয়াত মই দিম হোৱাইট কালাৰ, যিটো মোৰ পিঠাগুড়িখিনি আছিলেই, সেইখিনি ইয়াত এড কৰিম। সামান্য দি দিছোঁ আৰু খুব বেছিকৈ নিদিওঁ, কাৰণ পিঠাটো যেতিয়া পিছত সিজি যাব, সিজি যোৱাৰ পিছত ফুলি যাব, তেতিয়া ইয়াৰ শ্বেপটো বেয়া হ'ব। সেয়েহে মই যিমান প্ৰয়োজন সিমান অনুপাতেই মই ইয়াত পিঠাখিনি ব্যৱহাৰ কৰিছোঁ। নেক্সট যিটো গ্ৰীণ কালাৰৰ বেটাৰ আছিলে সেইটো ইয়াৰ ওপৰত দি দিছোঁ আৰু ধুনীয়াকৈ ছেট কৰি ল'ম পিঠাটো। আৰু বাকী যিকেইটা খালী হৈ আছে সেইকেইটাতো এনেকৈয়ে ভৰ্তি কৰি পিঠাকেইটা বনাই ল'ম। আৰু এই পিঠাখিনি মই 15 পৰা 20 মিনিট ল' ফ্লেমত ধুনীয়াকৈ ষ্টিম হ'বলৈ দিম, তাৰপিছত ঠাণ্ডা হ'বলৈ দিম, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ। আৰু এয়া গোটেই পিঠাকেইটা ধুনীয়াকৈ মই ষ্টিমত সিজাই ল'লোঁ। আৰু এতিয়া মই প্লেট এখনত উলিয়াই ল'ম। আৰু এয়া নেশ্যনেল ফ্লেগৰ আৰ্হিৰে বনাবলৈ চেষ্টা কৰা মোৰ চাউলৰ পিঠা বা ভাপত দিয়া পিঠা মোৰ ৰেডি হৈ গ'ল। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। আৰু
যদিহে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেন্তে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।